হয় রাজ্যত এটি অপরিবর্তিত হৈ আছে বান পরিস্থিতি বানত ক্ষতিগ্রস্ত হৈছে রাজ্যৰ 28 খন জিলা আহাৰমহিয়া বানত প্ৰাণ হেৰুৱাইছে 9 জন কৈ লোকে আৰু চলিত বানত বিশ্বনাথত এজন বৰপেটাত দুজন গুলাঘাটত এজন ডিব্ৰুগড়ত তিনিজন আৰু তিনিচুকীয়াত দুজন লোকে হেৰুৱাইছে প্ৰাণ অৱশ্যে চলিত বৰ্ষত বানৰ কবলত প্ৰাণ গৈছে প্ৰায় অৰ্ধ শতাধিক লোকৰ ঠায়ে ঠায়ে মঠাউৰি ছিগে নিতৌ প্লাবিত হৈছে ন ন অঞ্চল কৰোণাত যদি ইতিমধ্যে আমি জনাইছো করোনা মহামারী এফালে অব্যাহত আছে আর আনফালে বানর বিভীষিকা অব্যাহত আছে আর এনে দুটাকৈ দুর্যোগের মুখামুখি হবলগিয়া হৈছে রাজ্যের বানাক্রান্ত লোকসকলে করবাত যদি মথাউরি ছিগি গাঁৱত হুড়া হুড়ে পানি সুমাইছে করবাত আকৌ বানর কুবাল খুঁটে খহাই নিছে দলং রাজপথ যার ফলত বহু ঠাইত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যবস্থা বানত সর্বস্বান্ত হৈ হাজার হাজার লোক এতিয়া ঘর দুয়ার এরি আশ্রয় লৈছে শিবিরত রাজ্যজুৰি মুঠ 517টা বান শিবির স্থাপন করেছে সরকারে আনহাতে জলমগ্ন কাজিরঙা রাষ্ট্রীয় উদ্যানত বানর কবলত পৰি মৃত্যু হৈছে 51টা জীৱ জন্তুৰ বানত ক্ষতিগ্রস্ত হৈছে কাজিরঙার 173টা বন শিবির কাজিরঙাত উদ্ধার করা হৈছে 120টা বন্য জন্তু সমান্তরালকৈ পবিতরা অভয়ারণ্যত ক্ষতিগ্রস্ত হৈছে 12টা শিবির বানত দিক বিদিক হেরুয়াই উখ স্থানলৈ ঢাপলি মেলিছে বন্য জীৱ জন্তুৱে আহাৰমহীয়া বানৰ তাণ্ডৱ অব্যাহত আছে ৰাজ্যৰ 28খনকৈ জিলাত বানে চলাইছে সংহাৰী ৰূপ আৰু এই পৰ্যন্ত আমি জনাইছো 517টাকৈ আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে বানাক্ৰান্তসকলক আশ্ৰয় দিবৰ বাবে ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ খবৰ আমি জনাইছো আজিও অপৰিৱৰ্তিত হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বান পৰিস্থিতি ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যানখনত এই পৰ্যন্ত 51টাকৈ বন্য জীৱ জন্তুৰ মৃত্যু হৈছে বানৰ কবলত পৰি কৰবাত মথাউৰি ছিগিছে কৰবাত দলং উটুৱাই নিছে কৰবাত পথ খহাই নিছে বাঢ়নী পানীয়ে যোগাযোগ যাতায়াত বিচ্ছিন্ন হৈ পৰিছে বহু গাঁৱৰ সৈতে বহিঃবিশ্বৰ আৰু এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্তমান বানত কক বোকাই আছে হাজাৰ হাজাৰ বানাক্ৰান্ত আনহাতে ব্ৰহ্মপুত্ৰ বৰ্তমান বিপদসীমাৰ ওপৰেৰে বৈ আছে আৰু এই মুহূৰ্তত আমি অধিক খবৰ লাভ কৰিম আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ পৰা আগবঢ়াইছো গুঞ্জন কলিতাৰ এক ৰিপৰ্ট এয়া হৈছে কৃত্ৰিম বানৰ দৃশ্য গুৱাহাটী মহানগৰীত কালি নিশাৰ ভাগত যি একাংশ অঞ্চল এই এনেধৰণে পানীয়ে গ্ৰাস কৰা দেখিবলৈ পোৱা গৈছে যথেষ্ট লোকৰ বাসগৃহত ভিতৰত পানী প্ৰৱেশ কৰিছে তেওঁলোকে নিশা কেনেকৈ কটাবলগীয়া হৈছে সেয়া হৈছে দুৰ্বিহ সেই সবিশেষ আপোনালোকক ক'ম কিন্তু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ উজান বজাৰত আৰু উজান বজাৰৰ এই পৰিস্থিতি আপোনালোকে দেখা পাইছে যে এম চি ৰোডত কেনেধৰণে ইয়াত হৈছে ইয়াত ইয়াত মানুহ আছে মই আপোনালোকৰ পৰা আপোনালোকৰ ঘৰত কালি নিশা কিমান সময়ত পানী সোমাইছে 9:15 মানৰ পৰা 9:15 নিশাটো কি কৰিলে কেনেকৈ নিশাটো আমি উজাগৰে কটাই দিলোঁ আৰু নিশাৰ ভাগত উঠিছিলে নহয় জানো নিশাৰ ভাগত ইয়ালৈকে উঠিছিলে এতিয়া ইমানখিনি মানে কমিছে কিমান দিনৰ পিছত এনেকুৱা পানী হৈছে আপোনালোকৰ এইটো এবাৰ ডাঙৰ হৈছে খাব খুব নোৱাৰে একদম ভিতৰত পানীয়ে পানী পানী সিঁচিত সিঁচিত গা বেয়া লাগি গৈছে আৰু ইফালে কভিড বেমাৰ হৈ আছে ইফালে গতিকে এফালে মহামাৰী কৰোণাৰ আতংক আৰু আনফালে হৈছে ইয়াৰ কৃত্ৰিম বানৰ যি দুৰ্ভোগ ভোগাইছে ইয়াৰ অঞ্চলবাসীক ৰাইজক সেয়া তেওঁলোকে কৈছে যে বছৰৰ পিছত বছৰ ধৰি এনেধৰণে বান বিভীষিকাময় পৰিস্থিতি বা কৃত্ৰিম বানৰ লগত তেওঁলোকে যুঁজ দিবলগীয়া হৈছে কিন্তু কোনোবাৰে কোনো চৰকাৰে এই সমস্যা সমাধান নকৰে বুলি তেওঁলোকে মন্তব্য কৰিছে মই যদি ৰাস্তাটো যদি দেখুৱাওঁ এয়া হৈছে ৰাস্তা ৰাস্তাৰ দৃশ্য মই দেখুৱাইছোঁ যে কেনেধৰণে ৰাজপথ বৰ্তমান জলমগ্ন হৈ আছে আৰু যিটো ঘৰত আমি ইতিমধ্যে কথা পাতিলোঁ যদি আপোনালোকক সামগ্ৰিকভাৱে সমূহ আৱাস দিবলৈ যদি আমি চেষ্টা কৰোঁ তেতিয়াহ'লে পুনৰ এবাৰ মই সেই দৃশ্য আপোনালোকক দেখুৱাম কেমেৰা পাৰ্চন নিতুল আছে এয়া হৈছে মানুহৰ বাসগৃহ আৰু এয়া হৈছে ভিতৰত পানী তেওঁলোকে পানী ভাঙি এনেধৰণে ওলাই আহিবলগীয়া হৈছে আৰু ওলাই এয়া নিশাৰ ভাগৰ পৰা নিশা যথেষ্ট পানী আছিল মই পুনৰ দেখুৱাম যে ৱাটাৰ লেভেল ইয়ালৈকে আছিলে পানীৰ
ইয়ালৈকে আছিলে আৰু এতিয়া ক্ৰমান্বয়ে পানী কমি গৈছে কিন্তু এতিয়াও ভিতৰত তেওঁলোকৰ ঘৰৰ ভিতৰত পানী আছে এতিয়া ঘৰৰ ভিতৰত আপোনালোকৰ পানী এইখিনি কেনেকৈ বাহিৰ কৰিব কিবা সুবিধা কিবা সহায় কাৰোবাৰ পৰা কিবা ফোন কল কিবা পাইছে এতিয়া কি কৰে একো পোৱা নাই কোনো অহাই নাই কিবা আহ্বান জনাব আহ্বান আমি এইখিনি জনাম যাতে আমি ভৱিষ্যতে যাতে এনেকুৱা পানী নহয় আপুনি আপুনি অকণমান যদি আগুৱাই আহে আপুনি আগুৱাই আহি কথাখিনি ক'লে ভাল হ'ব হয় কওকচোন প্ৰত্যেক বছৰে এনেকুৱাই হয় বান আহে আমাক আহি ইলেকশ্যনৰ সময়ত প্ৰতিশ্ৰুতি দিয়ে প্ৰতিশ্ৰুতি দি হ'ব হ'ব কৰি দিম কৰি দিম কিন্তু ইমান ইমান ড্ৰেইনবোৰ যে জাম হৈ আছে পানী যাব নোৱাৰে সাধাৰণ বৰষুণ দিলেই ঘৰত পানী সোমাই যায় ড্ৰেইনবোৰ চাফ নকৰে তাৰ বিনিময়ত আমি বৰষুণ দিলেই ভুগিব লাগে যোৱাকালিতো এই বৰষুণৰে পানী হয় ওলাব পৰা নাই গতিকে এতিয়া বৰষুণৰ ফলত এই দুৰ্ভোগ ভুগিবলগীয়া হৈছে কৃত্ৰিম বান ইয়াত হোৱা দেখিবলৈ পোৱা গৈছে কেৱল এঘৰ মানুহৰ এয়া অৱস্থা নহয় ইয়াত কেইবাঘৰো মানুহ আছে আৰু 19 ঘৰ মানুহ তেওঁলোকে জনাইছে যে মুঠ 19 ঘৰ মানুহৰ ঘৰ এতিয়া পানীৰ তলত যদিও বা পানী যথেষ্ট কমিছে তথাপি ঘৰৰ ভিতৰত পানী এতিয়াও আছে আৰু গুৱাহাটী মহানগৰীৰ সেই পুৰণা সমস্যা কৃত্ৰিম বানৰ সমস্যা আজি ক'ব পাৰি যে এতিয়াও এই সমস্যা সমাধানৰ বাবে অন কেমেৰা বানৰ কোবাল সোঁতত উঠি গ'ল এজন লোক পাহাৰৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত আবদ্ধ হৈ পৰিছে এজন লোক কেমেৰাত বন্দী হৈছে এই শিহৰণকাৰী দৃশ্য বাক্সাৰ ভাৰত ভূটান সীমান্তৰ দৰঙা মেলৰ ঘটনা এয়া ভূটানৰ পৰা বৈ অহা দৰঙা নৈৰ জলপৃষ্ঠ হঠাৎ বৃদ্ধি পাইছিল আৰু তাৰ পিছতে বাঢ়নী পানীয়ে চলাই টান দব দিলা ভূটানৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত আবদ্ধ হৈ পৰে ৰাজু আলী নামৰ লোকজন পানীৰ কোবাল সোঁতৰ মাজৰ পৰা লোকজনক উদ্ধাৰৰ বাবে অহৰহ চেষ্টা চলাইছে ৰাইজে কিন্তু চকুৰ পচাৰতে ৰাইজৰ সন্মুখতে বানৰ কোবাল সোঁতে উটুৱাই লৈ যায় ৰাজু আলীক বাঢ়নী পানীৰ সোঁতত বহুত দূৰ উটুৱাই নিয়াৰ পিছতে ৰাইজে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ কৰে লোকজনক ভূটান সীমান্তৰ একাংশ লোকে নৈৰ বুকুত ভাহি অহা গছ গছনি তথা খৰি ধৰিবলৈ অতি বিপদসংকুলভাৱে দৰঙা নদীৰ পাৰত নমাৰ সময়তে সংঘটিত হয় এই ভয়ংকৰ অঘটন আপুনি প্ৰত্যক্ষ কৰিছে অতি শিহৰণকাৰী এটা দৃশ্য পাহাৰৰ পৰা বৈ অহা এনেদৰে পানী বোকাৰ ঢলে এনেদৰে উটুৱাই লৈ গ'ল এজন লোকক চকুৰ সন্মুখতে উটুৱাই লৈ গ'ল লোকজনক অন কেমেৰা বানৰ কোবাল সোঁতত উঠি গ'ল এইজন লোক পাহাৰৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত আবদ্ধ হৈ পৰিছিল কিছু সময় লোকজন বাক্সাৰ ভাৰত ভূটান সীমান্তৰ দৰঙা মেলৰ ঘটনা এয়া ভূটানৰ পৰা বৈ অহা দৰঙা নৈৰ জলপৃষ্ঠ হঠাৎ বৃদ্ধি পাইছিল আৰু ভূটানৰ পৰা নামি অহা পানীৰ ঢলৰ মাজত আবদ্ধ হৈ পৰে ৰাজু আলী নামৰ লোকজন পানীৰ কোবাল সোঁতৰ মাজৰ পৰা লোকজনক উদ্ধাৰৰ বাবে অহৰহ চেষ্টা চলায় ৰাইজে কিন্তু ৰাইজ ব্যৰ্থ হয় চকুৰ পচাৰতে ৰাইজৰ সন্মুখতে বানৰ কোবাল সোঁতে উটুৱাই লৈ যায় ৰাজু আলী নামৰ লোকজনক বাঢ়নী পানীৰ সোঁতত বহুত দূৰ উটুৱাই নিয়াৰ পাছত ৰাইজে মুমূৰ্ষু অৱস্থাত উদ্ধাৰ কৰে লোকজনক ভূটান সীমান্তৰ একাংশ লোকে নৈৰ বুকুত ভাহি অহা গছ গছনি তথা খৰি ধৰিবলৈ অতি বিপদজনকভাৱে দৰঙা নৈৰ পাৰত নমাৰ সময়তেই সংঘটিত হয় এই অঘটন বানত বিধ্বস্ত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানৰ কবলত পৰি উদ্যানখনৰ 51টা বন্যপ্ৰাণীৰ মৃত্যু হয় কাজিৰঙা ব্যাঘ্ৰ প্ৰকল্পৰ অন্তৰ্গত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 100% এলেকাই এতিয়া ব্ৰহ্মপুত্ৰৰ বানত প্লাবিত বানত দিশহাৰা হৈ পৰিছে উদ্যানখনৰ বন্যপ্ৰাণী যদি ক'ৰবাত গঁড়ে ৰাষ্ট্ৰীয় ঘাইপথত আতংকৰ সৃষ্টি কৰিছে ক'ৰবাত বনৰীয়া মহে ক'ৰবাত আকৌ গঁড়ে পানীৰ মাজত আশ্ৰয় লৈছে আৰু কাৰোবাৰ ঘৰত লৈছে কেতিয়াবা আশ্ৰয় আৰু তেনে একাংশ দৃশ্য বন্দী হৈছে কেমেৰাত কাজিৰঙাৰ মাজ লাইনত এটা গঁড়ে আতংকৰ সৃষ্টি কৰে ৰাষ্ট্ৰীয় ঘাইপথত এটা মহে বাগৰি আৰক্ষী চকীৰ সন্মুখত থকা এখন বেৰিকেডত শিং সুমুৱাই আতংকৰ সৃষ্টি কৰে ইফালে বানৰ মাজত কাজিৰঙাৰ বন্দৰডুবিত এটা গঁড়ে আশ্ৰয় লৈছে এটা পৰিয়ালত এনে কেতবোৰ দৃশ্য বন্দী হৈছে ওখ স্থানৰ সন্ধানত ঢাপলি মেলা বন্য জীৱ জন্তুসমূহে বিভিন্ন স্থানত এনেদৰে আতংকৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু বানে জুৰুলা কৰা এই বন্য জন্তুসমূহৰ এই মুহূৰ্তত না জল না থল অৱস্থাৰ সৃষ্টি হৈছে আৰু এই সময়ছোৱাত বন্য জীৱ জন্তু আৰু মানুহৰ সংঘাত বৃদ্ধি পাইছে ৰাষ্ট্ৰীয় উদ্যানখনত কাজিৰঙাৰ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক বিতুপন বৰাই হয় দ্বিতীয়টো বানে সমগ্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান জলমগ্ন কৰিলে প্ৰায় 100% কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্লাবিত হৈছিল দ্বিতীয়টো বানত ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে ইতিমধ্যে প্লাবিত কৰি ৰাখিছে সমগ্ৰ অঞ্চল মই দেখুৱাই আছোঁ
কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি মূল প্ৰৱেশ দুৱাৰ মিহিমুখলৈ যোৱা এইটো পৰ্যটন পথ আৰু বিভিন্ন গাড়ীসমূহ এফালে যায় এফালে বিভিন্ন এটা অতিথিশালাও আছে এইটো আচলতে পৰ্যটন পথ আৰু দেখুৱাইছোঁ যে সমগ্ৰ অঞ্চল দাঁতি কাষৰে যি অঞ্চল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সমগ্ৰ অঞ্চল বৰ্তমান সাগৰ সদৃশ পৰিৱেশ হৈ আছে সমগ্ৰ অঞ্চলতে পানীত বুৰ গৈ আছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বান পৰিস্থিতি যোৱা নিশাৰ পৰা কিছু খাম কাটিছে যদিও সম্পূৰ্ণভাৱে পানী কমা নাই বৰ্তমান 90% জলমগ্ন হৈ আছে বুলি আমি জানিব পাৰিছোঁ মোৰ লগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এজন বনকৰ্মী আছে মই তেওঁৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বান পৰিস্থিতিৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম বৰ্তমান কাজিৰঙা বান পৰিস্থিতিৰ পৰিৱেশ কি বৰ্তমান এতিয়া কাজিৰঙা যিটো বানপানী হৈছে হ'লেও যেনেকৈ বাঢ়িছে তেনেকৈ অকণ কমিছে কমিলেও 100% পানী আছে এতিয়া বৰ্তমান আমাৰ জীৱ জন্তুখিনি প্ৰায়ভাগ আমাৰ হাইলেণ্ড বনাই দিয়া আছে হাইলেণ্ডবিলাকত মানে আশ্ৰয় লৈ আছে পহু দুই এটা পাৰ হৈছে চব জোনোৱাৰে থাকি মানে ইয়াক তাক এনেকৈ খেদাখেদি হৈ তাৰ মাজতো আৰু বিপদৰ টাইমত আছে জোনোৱাৰখিনিয়ে ভাল ধৰণে এতিয়া বৰ্তমান আমাৰ আগত যেনেকৈ হাইলেণ্ড নোহোৱাত যিখিনি আমাৰ অঘটন ঘটিছিলে এতিয়া অঘটনটো বহুত কমিছে আমাৰ এতিয়া বৰ্তমান হাইলেণ্ডটো হোৱাৰ পৰা বহুতখিনি মানে জোনোৱাৰ আমাৰ পাহাৰ এইটো চাইডে অহা নাই তেনেকুৱা কি কি বন্যপ্ৰাণী ওলাই গৈছে আৰু কিবা বন্যপ্ৰাণী কিবা অঘটন সংঘটিত কৰিছে নেকি তেনেকৈ দুই এটা অঘটন হোৱা নাই হ'লেও আপোনাৰ পহু দুই এটা আমাৰ গাড়ীয়ে মাৰিছে আপডাউন কৰি থাকোঁতে গাড়ী চলাচল সৈতে হাই ৰোডটোত তাত দুই এটা মানে পহু মৰিছে বেছিকৈ মৰা নাই তেনেকৈ আৰু দুই এটাটো মৰিবই আপোনাৰ ইমান গাড়ী চলি আছে হাই ৰোডটোত তাত আৰু আমাৰ মানুহ আছে মানে যি ধৰণে মানে প্ৰশাসনে কৈছে সেই ধৰণে আমি ডিউটি পালন কৰি আছোঁ আৰু গোটেই ৰাস্তাটোৱে আমাৰ মানুহ গোটেই ৰাস্তাটোতেই আমাৰ ডিউটি কৰি আছে তাৰ মাজতেও তথাপি মানে অঘটন হৈ যায় আৰু নোহোৱা নহয় তেনেকৈ বৰ্তমান এতিয়া চলি আছে আৰু তেনেকৈ ডিউটি কৰি আছে এতিয়া পানী নুশুকালৈকে আমাৰ মানুহ ডিউটি থাকিবই আমাৰ জলমগ্ন অঞ্চল সমগ্ৰ অঞ্চল জলমগ্ন হৈ আছে এতিয়া পহু উঠি আহি আছে নিজৰ প্ৰাণ বচাবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হৈছে এই পহুটো ওখ ঠাই বিচাৰি মই দেখুৱাই আছোঁ পানীত সাঁতুৰি আছে সাঁতুৰি আহি আছে কাজিৰঙাৰ যি অন্তৰ্ভাগৰ পৰা আহি আছে এইটো আচলতে পৰ্যটন পথ ওখ ঠাইলৈ আহি আছে মই দেখুৱাই আছোঁ সামগ্ৰিক দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই যে এক্সক্লুচিভ দৃশ্য যিটো দৃশ্য আচলতে সততে দেখিবলৈ পোৱা নাযায় বহুতো যি ওখ ঠাই বিচাৰি ওলাই আহি আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আৰু বৰ্তমান যি কাজিৰঙাৰ বান পৰিস্থিতি সামান্য পৰিমাণে খাম কাটিছে আৰু একাংশ ওলাই আহিছে ডিগবিডি হেৰুৱাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰলৈ আৰু আহোঁতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিভিন্ন অঘটন সংঘটিত হৈছে বিভিন্ন লোকৰ লগত সংঘাতো হৈছে আৰু বৰ্তমান যি কাজিৰঙাৰ বান পৰিস্থিতি কিছু পৰিমাণে খাম কাটিছে যদিও 100% জলমগ্ন হৈ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বিশ্ব যুৱ বিকাশ দিৱসৰ বিশেষ কাৰ্যসূচী আৰু বিশ্ব যুৱ বিকাশ দিৱসৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আগবঢ়াইছোঁ এই কাৰ্যসূচীৰ পোনপটীয়া সম্প্ৰচাৰ তো জীৱন ঠহৰ যাতা হে এক ৰুকাৱট সে মহসুস হতি হে এক প্ৰকাৰ সে ৱ ব্যক্তি আপনে ব্যক্তিত্ব কো আপনি পাৰ্চনেলিটি কো হি বোজ বনা দেতা হে আৰু খুদ কে লিয়ে নহি আপনে স্বজনো কে লিয়ে ভি বোজ বন যাতা হে বহি স্কিল কে প্ৰতি আকৰ্ষণ जीने की ताकत देता है जीने का उत्साह देता है स्किल सिर्फ रोजी रोटी और पैसे कमाने का जरिया नहीं है जिंदगी में उमंग चाहिए उत्साह चाहिए जीने की जीत चाहिए तो स्किल हमारे ड्राइविंग फोर्स बनती है हमारे लिए नई प्रेरणा लेकर आती है ऊर्जा का काम करती है और उम्र कोई भी हो चाहे युवावस्था हो या बुजुर्ग अगर आप नई नई स्किल सीख रहे हैं तो जीवन के प्रति उत्साह कभी कम नहीं होगा साथियों स्किल की क्या ताकत होती है इससे जुड़ा हर किसी का कुछ न कुछ अनुभव होगा मुझे भी आज जब आपसे बात कर रहा हूं तो एक पुरानी घटना याद आती है और ये तब की बात है जब मैं युवा अवस्था में ट्राइबल बेल्ट में एक वॉलंटियर के रूप में काम करता था
और कुछ संस्थाओं के साथ मिलकर के मैं उनसे काम कर लेता था। तो एक बार एक संस्था के साथ उनके लोगों के साथ कहीं बाहर जाना था, तो उनकी जीप में हम सब जाने वाले थे, लेकिन वो जीप सुबह जब निकलना था उसी समय चली नहीं। अब वो जंगलों में भटकते भटकते वो जीप भी ऐसे ही थी। हम सब लोग लगे, काफ़ी कुछ कोशिश की, धक्के मारे, सब किया, लेकिन गाड़ी चली नहीं। आखिरकार 7-8 बज गए तो फिर किसी एक मैकेनिक को बुला लिया, उसने आकर के कुछ इधर उधर किया और 2 मिनट में तो ठीक कर दिया। फिर उसको पूछा कितने पैसे, तो बोले 20 रुपया। उस जमाने में 20 रुपये की कीमत बहुत होती थी। लेकिन हमारे एक साथी ने कह रहा है, यार 2 मिनट का काम और तुम 20 रुपये मांग रहे। उसका जवाब मुझे आज भी प्रेरणा देता है, मेरे मन पे प्रभाव करता है। उस अनपढ़ मैकेनिक ने कहा, साहब ये 2 मिनट का 20 रुपया नहीं ले रहा हूं, 20 साल से काम करते करते मैंने जो स्किल मेरे में आई है, जो अनुभव जुटाया है, ये 20 रुपया उसका है। मैं समझता हूं यही होती है स्किल की ताकत। स्किल आपके काम का ही नहीं, आपके भी प्रतिभा को, प्रभाव को प्रेरक बना देता है। और साथियों, यहां एक और चीज समझनी बहुत जरूरी है। कुछ लोग नॉलेज और स्किल को लेकर के हमेशा कंफ्यूज में रहते हैं या कंफ्यूजन पैदा करते हैं। ऐसे लोगों को मैं हमेशा एक छोटा सा उदाहरण देता हूं। आप बुक्स में पढ़ सकते हैं, यूट्यूब पर वीडियो देख सकते हैं कि साइकिल कैसे चलाई जाती है, साइकिल पर कैसे बैठना है, साइकिल कैसी होती है, कौन सा पुर्जा क्या काम करता है, कहाँ हैंडल पकड़ना है, कहाँ ब्रेक लगाना, सब उसमें आपको वीडियो में भी देखेगा। ये सब नॉलेज है। आपको नॉलेज है इसलिए आप साइकिल चला जाएंगे, ऐसा गारंटी नहीं है। लेकिन वास्तव में, एक्चुअल में जब साइकिल चलाना होता है तो स्किल की जरूरत पड़ती है। आपको खुद को धीरे धीरे आ जाता है और फिर आप अपनी मस्ती में भी साइकिल चलाते हैं, चलते रहते हैं, कोई तकलीफ नहीं होती है। जैसे जैसे आपने इस कला को सीख लिया, इस टैलेंट में आ गई, स्किल आ गई, आपको कभी दिमाग खपाना भी नहीं पड़ता है। और इस फर्क को समझना शासन से लेकर के समाज के हर स्तर पर बहुत जरूरी होता है। आज भारत में नॉलेज और स्किल दोनों में जो अंतर है उसे समझते हुए ही काम हो रहा है। আজি অপরিবর্তিত হয়ে আছে মহলের বান পরিস্থিতি। ব্রহ্মপুত্র জলপৃষ্ঠ বৃদ্ধি হয়ে থাকাত প্লাবিত হয়েছে ন ন অঞ্চল। পানির তলত মুয়ামারি, পুঠিমারি আর বন্দিয়া গাঁও পঞ্চায়েত। ঘরের মধ্যস্থলে পানি উঠাত অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে বানপীড়িত লোকের মাজত। ঘর বাড়ি এরি আশ্রয় শিবিরত দিন কটাইছে বন্যাতয়। মহলের রাজচক্রের অন্তর্গত প্রায় 50খন গাঁও বর্তমান বানর কবলত। আজিও অপরিবর্তিত হয়ে আছে দরং জেলার বিভিন্ন প্রান্ত বান পরিস্থিতি। ব্রহ্মপুত্র জলপৃষ্ঠ বৃদ্ধি পাত নৈ উপনৈসমূহ উপন্দি উঠিছে আৰু যাৰ বাবে বৰ্তমান 50খনতকৈ অধিক ৰাজহ গাঁও পানীৰ তলত। পানীত কক বকাবলগীয়া হৈছে হাজাৰ হাজাৰ বানাক্ৰান্তই। আশ্ৰয় শিবিৰত বৰ্তমান সময় পাৰ কৰিছে দুৰ্ভগীয়া বানাক্ৰান্তই। মহলদৈৰ শেহতীয়া বান পৰিস্থিতিৰ বিষয়ে আমাক জনাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই। মই উপস্থিত আছোঁ মঙলৈ ৰাজচক্ৰৰ অন্তৰ্গত মোৱামাৰী গাঁৱত। আৰু যিহেতু বানে বিভীষিকাৰ সৃষ্টি কৰিছে সমগ্ৰ ৰাজ্যতে আৰু ৰাজ্যৰ লগতে দৰং জিলাতো কিন্তু কেইবাখনো গাঁও এতিয়া বানৰ কবলত পৰিছে। আমি উপস্থিত থকা এই গাঁওখনৰ দৃশ্য দেখুৱাইছোঁ কি ধৰণে মুদচলৈকে পানী উঠিছে। কেমেৰাৰ ৰমেশে দেখুৱাব, এয়া মুদচলৈকে পানী, চাং পাতি তেওঁলোকে কিছু খোৱাৰ ব্যৱস্থা কৰিছে, দেখুৱাইছোঁ দৃশ্য। কেমেৰাৰ ৰমেশে দেখুৱাইছে, এয়া আমি ভিতৰৰ ফালেও কিছু দেখুৱাম দৃশ্য কি ধৰণে মুদচলৈকে পানী উঠিছে। আৰু মোৱামাৰীকে ধৰি মঙলদৈ প্ৰায় 50খনতকৈ অধিক গাঁও বানত ক্ষতিগ্ৰস্ত হৈছে আৰু জিলাখনৰ 150 গাঁও বানত প্লাবিত হৈছে। আমি দেখুৱাইছোঁ দৃশ্য কি ধৰণে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছে বুলি ক'ব লাগিব। আমি আজি এই ধৰণে থাকিব লগা হৈছে, ইমান বানপানীত ইমান কষ্ট কৰি আছোঁ। ল'ৰা ছোৱালী নি পেলাই এতিয়া থাকিবৰ জেগা নাই, যেনে তেনে এই পানী টেংকিত আমি
আশ্রয় লৈছো আৰু কোনটো আপোনাৰ আপোনাৰ মোৰ ঘৰ হেইটো পানী তলত বস্তু বিনা কিছুমান পানী তলতে পৰি আছে আৰু কিছুমান মই হেৰি কৰছো আৰু নিছো আৰু নিব ভালে নে আপোনালোকে নিব মানে কি এতিয়া ঘৰৰ ভিতৰত ডিঙি সমান লাগে পানী পিছত যেনে তেনে কিবা কষ্ট কৰি ফুৰা পানী এনেকৈ থাকা এনেকৈ থাকা আজি পাঁচদিনমান হ'ল হয় চৰকাৰী হ'ব কোনোবা খবৰ দিছে খবৰত চৰকাৰে একো খবৰ চবৰ লোৱা নাই দেখোন একো একো সাহায্য বা কিবা হেৰি একো দিয়া নাই অতি ভয়াৱহ পৰিস্থিতি বান ক্ৰমাৎ বৃদ্ধি হৈ আছে কিন্তু আমি আটাইতকৈ মানে আমি আমি যদি চাওঁ আমি আগতেও পাইছোঁ এই দৰং জিলাখনৰ আটাইতকৈ মহামাৰী আৰু গেৰিমাৰী অঞ্চলটো অতি মানে দ জাগা আৰু মানে পানী প্ৰায় বছৰে বছৰে হৈয়ে থাকে গতিকে এই অঞ্চলৰ পানী বেছি হৈছে নেকি এই যোৱা বছৰ বেলিতকৈ এইবাৰ বেছি তাৰমানে আমি উত্তৰ যি পানী ইতিমধ্যে বাঢ়ি আছে বুলি হয় বাঢ়ি আছে তাৰমানে অকণমান আজি দিনত মানে প্ৰায় এই অকণমান থিম আৰা বুলি কৈছে সকলো ৰাইজে কিন্তু আমিও দেখা পাইছোঁ অকণমান থিম আছে কিন্তু ইয়াৰ পৰা যদি কিছু পৰিমাণে আমাক কমি যায় তেতিয়া মানুহখিনি কিছু কিবা ৰক্ষা পৰিব কিন্তু প্ৰায় এসপ্তাহ দহ দিন ইয়াতে পানী ইয়াত আহিব নাই আচলতে এইবিলাক মানুহ থাকিব পৰা নাই এইবিলাক মানুহে আচলতে ওখ ওখ জেগাবিলাকত মানে আশ্ৰয় লৈছে আৰু গৰু ছাগলী সম্পূৰ্ণভাৱে তেওঁলোকে মানে আঁতৰত নিবলগীয়া হৈছে আৰু কিন্তু কোনো পৰিৱেশে নাই তাৰমানে আজি সপ্তাহ দহদিনলৈকে এই ইয়াতে থকাৰ পৰিৱেশে নহ'ব তাৰমানে শ শ ঘৰ ইতিমধ্যে মুদচলৈকে পানী উঠিছে যাৰ কাৰণে আশ্ৰয় শিবিৰত ওখ স্থানলৈকে লোকসকল যাব লগা অৱস্থাৰ সৃষ্টি হৈছে আৰু এনেদৰে এতিয়া উজনিৰ পৰা নামনিলৈকে প্ৰলয়ংকাৰী বানৰ সংহাৰ ব্ৰহ্মপুত্ৰৰ বলীয়া বানে শ শ বিঘা কৃষিভূমিৰ লগতে বিধ্বস্ত কৰিলে ক্ষুদ্ৰ চাহ বাগিচা বানৰ কবলত শোণিতপুৰৰ গৰুডোবাৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহ বাগিচা কৰোণা লকডাউনৰ পিছতে বানে কঁকাল ভাঙিলে ক্ষুদ্ৰ চাহ খেতিয়কৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত বুৰ গৈছে অঞ্চলটোৰ চাহ খেতিসমূহ বহু বিঘা মাটিৰ চাহ গছ এতিয়া পানীৰ তলত বিগত কেইবাদিন ধৰি এই অৱস্থা অব্যাহত আছে উল্লেখযোগ্য যে অঞ্চলটোৰ বহু নিবনুৱা যুৱকে ক্ষুদ্ৰ চাহ বাগিচা খুলি চাহপাতৰ খেতি কৰি স্বনিয়োজনৰ বাট মুকলি কৰিছিল কিন্তু এইবাৰ কৰোণা ভাইৰাছে ক্ষুদ্ৰ চাহ খেতিয়কসকলক বৃহৎ লোকচানৰ সন্মুখীন কৰালে আৰু ইয়াৰ পাছতেই ভূতৰ ওপৰত দানৱপৰাধী ব্ৰহ্মপুত্ৰৰ বলীয়া বানে গৰুডোবাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ সপোন যেন থান বান পৰিলে শোণিতপুৰ জিলাৰ ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত গৰুডোবাত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে চাহ বাগিচাসমূহ তছ নছ কৰাত একাংশ ক্ষুদ্ৰ চাহ খেতিয়কে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে চৰকাৰ প্ৰশাসনৰ ইয়াৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে ক্ষতিপূৰণ বিচাৰি আহ্বান জনাইছে কাৰণ ঋণ আদি লৈ চাহ খেতি কৰি বানে সমূলি চাহ খেতি নষ্ট কৰাত বৃহৎ লোকচানৰ সন্মুখীন হৈছে খেতিয়কসকল এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক হৰেণ ভূমিজৰ এক ৰিপৰ্ট হয় শোণিতপুৰ জিলাৰ ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত গৰুডোবা ভৰাশিঙৰি অঞ্চলত কেইবাশ বিঘা মাটিৰ যি চাহ বাগান সেই চাহ বাগান সম্পূৰ্ণৰূপে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে পানীৰ তলত আছে কেইবাখনো ক্ষুদ্ৰ চাহ বাগিচা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কৰা যি চাহ খেতি চাহ বাগান সেয়া এতিয়া সম্পূৰ্ণৰূপে বানে ক্ষতি কৰিছে পানীৰ তলত আছে আৰু মই বৰ্তমান উপস্থিত আছোঁ ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত গৰুডোবাৰ ভৰাশিঙৰি অঞ্চলত মই পোনে পোনে সেই দৃশ্য দেখাম মোৰ সহযোগীয়ে দেখুৱাব এই দৃশ্য এই চাওক আচলতে এয়া চাহ বাগিচাৰ দৃশ্য এনেধৰণে প্ৰায় ডুব গৈছে এই চাহ বাগানসমূহ আমি দেখুৱাই আছোঁ এয়া ক্ষুদ্ৰ চাহ বাগিচা এই অঞ্চলটোত আচলতে প্ৰায় লোকে আচলতে এনেধৰণে ক্ষুদ্ৰ চাহ খেতি কৰি তেওঁলোকে জীৱন জীৱিকা চলাই আছে বহু লোকে আচলতে এই ক্ষুদ্ৰ চাহ খেতিৰ লগত জড়িত অঞ্চলটোৰ এই অঞ্চলটোৰ এক অৰ্থনৈতিক দিশো আচলতে জড়িত হৈ আছে এই ক্ষুদ্ৰ চাহ খেতিৰ সৈতে আমি কথা পাতিম ইয়াৰ স্থানীয় এগৰাকী যুৱকৰ সৈতে হয় এয়া শোণিতপুৰ জিলা বৰচলা সমষ্টিৰ অন্তৰ্গত ভৰাশিঙৰ গৰুডোবা গাঁও আৰু এই বৰ্তমান যিটো বান বানে সমগ্ৰ এই অঞ্চলত এটা হাহাকাৰ পৰিৱেশ সৃষ্টি কৰিছে কিয়নো ক'ব লাগিব বৰ্তমান এই অঞ্চলৰ মানুহবিলাক সকলো খেতিৰ ওপৰত নিৰ্ভৰশীল যিহেতু ইয়াত ধান খেতি মাৰবাট খেতি লগতে আপুনি চালে চাহপাত সম্পূৰ্ণ এতিয়া পানীৰ তলত এই অঞ্চলৰ ৰাইজে এই অঞ্চলৰ লোকে ঋণ ধাৰ কৰি যিটো খেতি কৰিছিলে চাহ খেতি বৰ্তমান যাতে সম্পূৰ্ণ নষ্ট হৈছে পানীৰ তলত হয়তো আৰু দুই চাৰিদিন যদি পানী এনেকৈ থাকে তেন্তে এই চাহবিলাক সম্পূৰ্ণ মৰি যাব আৰু লাখ লাখ টকা তেওঁলোকে ঋণ লৈ যিটো খেতি কৰিছিলে খেতি এতিয়া চাবলৈ গ'লে তেওঁলোকৰ যথেষ্ট লোকচানৰ সন্মুখীন হৈছে আৰু
বিগত দিনত চৰকাৰ ফালৰ পৰা কোনো তেনেকুৱা সুবিধা পোৱা নাই এই অঞ্চলৰ ৰাইজে বা এইসকল খেতিয়কে। মই অনুৰোধ জনাওঁ আপোনাৰ চেনেলৰ যোগেদি চৰকাৰে এই অঞ্চলৰ লোকসকলক যিসকল কৃষি কৰ্ম কৃষিৰ লগত জড়িত, ধান খেতি হওক, মৰাপাট খেতি, মাকৈ খেতি বা চাহপাত খেতি হওক, তেওঁলোকৰ যিটো ক্ষতি হৈছে তেওঁলোকক চৰকাৰে যাতে পূৰণ কৰে, মই সেইটো আহ্বান জনাইছোঁ। হয় নিশ্চয়কৈ, আমি এয়া হৈছে স্থানীয় লোকৰ মন্তব্য, কাৰণ এনেধৰণে আচলতে ব্ৰহ্মপুত্ৰৰ বলিয়া মানে এই অঞ্চলটোৰ কেইবাখনো আচলতে ক্ষুদ্ৰ চাহ বাগিচা এনেধৰণে সম্পূৰ্ণৰূপে পানীৰ তলত পৰিছে, যাক লৈ এতিয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মাজত যথেষ্ট হাহাকাৰৰ সৃষ্টি হৈছে। কাৰণ ঋণ ধাৰ লৈ তেখেতসকলে এনেধৰণে চাহ খেতি কৰি এতিয়া পানীৰ তলত ডুব যোৱা চাহ বাগিচাসমূহ তেওঁলোকে মূৰে কপালে হাত দিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। খবৰে নিউজ এইটিনত পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতি।